মহানবমীর পুয়ায় এটা বেয়া খবর আমি আপনাকে জানাই আছো। বিশিষ্ট শিক্ষাবিদ, লোক সংস্কৃতির গবেষক, সংগীত শিল্পী পদ্মশ্রী বীরেন্দ্র নাথ দত্তর দেহাবসানের খবর। দিসপুর পলিক্লিনিকত শেষ নিঃশ্বাস ত্যাগ করেছে তেখেতে, 88 বছর বয়সত তেখেতে শেষ নিঃশ্বাস ত্যাগ করেছে। দীর্ঘদিন ধরে অসুস্থ হয়ে আছিল তেখেত। 2009 চনত সাহিত্য আর শিক্ষার ক্ষেত্র পদ্মশ্রী বঁটা লাভ করেছিল বীরেন্দ্র নাথ দত্তই। 2010 চনত জগদ্ধাত্রী হরমোহন দাস সাহিত্য বঁটা প্রদান করা হয়েছিল তেখেতলে। আমি এই মুহূর্তত ফোনযোগে সংযুক্ত হয়েছো বিশিষ্ট সাহিত্যিক মণিকুন্তলা ভট্টাচার্যর সাথে। আর বাইদেউ, আপনার এই মুহূর্তে স্বাগতম জানাইছো। আর একটা দুঃখ খবর রাতেপয়া আছে, সেই দুঃখ খবর আপনার প্রতিক্রিয়া জানি। অলমকৈ হলেও সকলকে শারদীয় শুভকামনা জানাইছো। কিন্তু স্যারর খবরটো ইমান, মানে এক ধরনের কি কম আর, হঠাৎ অহা আকস্মিক একটা দুঃখ খবর মিয়মান করে তুলি পেলালে। বহুত বেশি বছর আগত নহয় স্যারর লগত মই কিছু কথা বতরা পাতিছিল এখন উপন্যাস সম্পর্কে। তারপিছতে স্যারক বিভিন্ন ঠাইত লগ পাও। একেদরে কেতিয়াবা এনেকুৱাও হয়েছে যে মই কবাত ভোজ সভাত এটা খানা প্লেটত প্লেট এখন লৈ খাই আছো, কিন্তু স্যার নিজে আগবাহি আহিছে, ইমান সাধারণভাবে থাকে, ইমান এজন পণ্ডিত মানুহ। কিন্তু আৰু তেখেতৰ যিবিলাক বিদেশলে যোৱা টোকা হিচাপে লিখিছিলে সেইবিলাক পঢ়ি মই বহু কথা জানিব পাৰিছিলো। তাৰ মানে তথ্য সমৃদ্ধ আছিলে কথাবিলাক। আৰু আজিলৈকে, সৰুৰে পৰা আজিলৈকে যদি ক'ৰবাত এপাহ বকুল ফুল দেখিছ, আমি প্ৰতিজন অসমীয়ে তেখেতকে স্মৰণ কৰি আহিছো আৰু এই স্মৰণ সদায় থাকিব। স্যারলে অজুত অজুত মোর শ্রদ্ধাঞ্জলি জ্ঞাপন করেছো। বেয়া লাগিছে যে আমার কোভিড কালতে আমার বহুত কেজন মহিরু আমার সমাজ জীবনের পর গুছি গেছে, আমি বিদায় দিছো। আর আজি স্যারক বিদায় দিয়ে অত্যন্ত মর্মাহত হয়েছো যে এনেকা লাগিছে যেন আমার মূরের ওপর ছাদখন নোহা হয়ে হয়ে গৈ আছে ক্রমশ। খুব খুব বেয়া লাগিছে। কিন্তু তেখেতে একটা তপোবন সদৃশ পরিবেশত জীবন যাপন করেছিল সাধারণভাবে। আর প্রকৃত অর্থত এজন মহৎ মনীষী আমি হেরালো। আর তেখেতর কারণে মই শ্রদ্ধাঞ্জলি জ্ঞাপন করছি। মণিকুন্তলা ভট্টাচার্য ডাঙরিয়ানি, আপনার ধন্যবাদ জানাইছো। আর সচাকৈ এটা শোকাহত করা খবর আসলে তেও কোৱাৰ দৰে যে আমি ইমান হেরুয়াইছো এই সময়ছোৱাত। গতি আজির দিন অন্তত এই নবমীর দিনাখন এই খবরটে শোকাহত করে তুলিছে সকলকে। অনুরাধা শর্মা পূজারী বাইদেউ আমার সঙ্গে আছে, বিশিষ্ট সাহিত্যিক। অনুরাধা বাইদেউ, যেটো খবর আহিলে পোৱাৰ ভাগতে আসলে আচম্বিত করা একটা খবর হয়। তেও চিকিৎসাধীন হয়ে আছিল, কিন্তু তথাপিও আসলে এনেকা একটা খবর বাবে যেন আমি সাজু নাছিল। বাইদেউ, আরো একটা কথা জানিম, অনুভববোর জানিম, সময়বোর কটোৱাৰ সময়বোর জানিম, এই গোটেই কথাখিনি অকমান আপনার পৰা জানিম। বীরেন্দ্র নাথ দত্ত স্যার আসলে কায়িকভাবে যে আছে আমার মাজত, সেইটো একটা প্রচন্ড জাপিটোর কারণে সাহস আসলে। কায়িকভাবে যেভাবে থাকক, কিন্তু আছে, আছে ভাবটো, কায়িকভাবে আছে ভাবটো আমার কারণে খুব গুরুত্বপূর্ণ কথা আছিল। আর আটাইতকৈ ডাঙর কথা, মানুহে কিমান জানে নাজানো, বহুত বছৰৰ পৰা যেহেতুকে তেখেতক পাইছো, গতি একটা কথা মানুষে জানি আচরিত হব, শান্তিনিকেতন মানে বিশ্বভারতীর হেরিটো অকমান মানে রবীন্দ্রনাথের এক সাধারণ জীবন যাপনের প্রভাব একটা আসলে জীবন, যার কারণে যিকোনো মিটিং সিটিং হলে যেটা মাতে জলুঙাটো কান্ধত লয়, এই দুটি পাঞ্জাবি, আর মিটিং খন করে কারো বাট নাচায়, কোনোবা গাড়ি নিব নে নিনিয়ে সেবলেও বাট নাচায়, খোজকাই খোজকাই বাস ঘটত উঠিবলে ওলাই আহে। জীবন সেয়া আছিল, কিন্তু যে আধুনিক মন, সেই আধুনিক মন আমার আজির জাতিটোর আজির মানে নতুন প্রজন্মরও সেই আধুনিক মন কি জানি, আর সেই আধুনিক ভিজন আছে নাই মই নাজানো। সাংঘাতিক আধুনিক, সাংঘাতিক এজন আধুনিক আর বিজ্ঞান মনস্ক মন, আর মানে ইমানে ইতিবাচক প্রত্যেকটা কথাত, নিজের জাতিটুক লৈ বা নিজের কলা সংস্কৃতিক লৈ, আর সাহস নোৱাৰা কামতে যদি অনে কয় যে এইটো নহবগে নেকি, লগে তত্ত্বেও নহব, ইয়াতে হব, আমিয়ে কৰিম, এনেকুৱা ধরনের সাহস আর এনেকুৱা ধরনের পজিটিভিটি
তেওঁ মানে থাকে একেবাৰে সাধাৰণকে ভাবে বহু উচ্চ এনেকুৱা মানুহৰ উদাহৰণ এতিয়া অসমত নাই। ৰাজ্যখনৰ ভাবে এইটোহে আটাইতকৈ ক্ষতি। জ্ঞানৰ মানে অটল গভীৰত স্পৰ্শ কৰিব আমি নোৱাৰো, মানে তেওঁৰ যি জ্ঞানৰ গভীৰতা সেই গভীৰতা আজিকালি অসমত অসমৰ ৰাজ্যত মই সেই গভীৰতা আৰু সেই সাধাৰণ জীৱন দুটা বিপৰীতমুখী কথা। জ্ঞান যি সঁচাকে জ্ঞানী তেওঁ সঁচাকে সাধাৰণ, আৰু সেই দুটাৰ একমাত্ৰ এটা প্ৰতিচ্ছবি দেখি আছিলো বীৰেন্দ্ৰ নাথ ছাৰৰ উপস্থিতিত। গতিকে তেওঁৰ গুচি যোৱা মানে মোৰ আজি এনেকুৱা লাগিছে গোটেই শূন্য হৈ গল, সকলো যেন শেষ হৈ গল এনেকুৱা লাগিছে। মই শ্ৰদ্ধা জ্ঞাপন কৰিছো, গানবোৰতো গানেই, কিন্তু এনেকুৱা এজন ব্যক্তিত্ব আমাৰ চকুৰ আগত আছে সেইটো আমাৰ কাৰণে সাংঘাতিক ধৰণৰ এটা প্ৰেৰণা আৰু সাহস আছিল। গতিকে খুব দুখ পাইছো, কিন্তু মোৰ খুব ভাল লাগিছে তেওঁ আজি আমি হিন্দুসকলৰ আটাইতকৈ পবিত্ৰ তিথি বুলি কয় নৱমী তিথি, সেই তিথিত তেওঁ আজি পৰায়ণ হৈছে। তেওঁ নিজেও খুব স্পিৰিচুৱেল আছিলে, তেওঁ আধ্যাত্মিকতা সাংঘাতিক আছিলে অন্তৰত, আৰু তেওঁৰ কাৰণে মই শ্ৰদ্ধা জ্ঞাপন কৰিছো আৰু তেওঁ কেতিয়াও বিদায় দিব নোৱাৰো, তেওঁ বিদায় কেতিয়াও নহয়, তেওঁ সদায় আমাৰ মাজত থাকিব। ধন্যবাদ জনাইছো অনুৰাধা শৰ্মা পূজাৰী বাইদেউ। আৰু যিহেতু আপুনি কোৱাৰ দৰে তেওঁ যিহেতু খুব আধ্যাত্মিকতাক বিশ্বাস কৰিছিল, আৰু আপুনি কোৱাৰ দৰে যে আজি এটা পবিত্ৰ দিন, গতিকে এই পবিত্ৰ দিনটোতে এগৰাকী পবিত্ৰ আত্মাৰ অধিকাৰী ব্যক্তিৰ আজি ইহ সংসাৰত নাই বা তেওঁ দেহাৱসান ঘটিছে, জ্ঞান বিয়পাই ভাল পোৱা এগৰাকী ব্যক্তি, সাধাৰণ জীৱন যাপন কৰি থকা এগৰাকী ব্যক্তি, অত্যন্ত ইতিবাচক চিন্তাৰে কথাবোৰ তেওঁ তেনেধৰণে আগবঢ়াই নিছিল, প্ৰত্যেকটো প্ৰজন্মকে তেওঁ তেনেধৰণেই চাইছিল, তেনেধৰণৰ দৃষ্টিভংগী তেওঁৰ আছিল। আপুনি ইতিমধ্যে সবিস্তাৰে এইখিনি কথা কৈছে, তেওঁ কেনেকুৱা আছিল আৰু তেওঁৰ এক প্ৰকাৰ ক'বলৈ গ'লে আচলতে অপূৰণীয় ক্ষতি, যিবোৰ ক্ষতি কোনোদিন পূৰণ আৰু হ'ব নোৱাৰে, যিয়ে নহওক আপোনাক ধন্যবাদ জনাইছোঁ। আমি অলপ সময়ৰ পিছতে অজবৰ্মনৰ সৈতে সংযুক্ত হ'ম, আৰু এতিয়া আমি পুনৰ এবাৰ কৈছোঁ যে আমি টিভি স্ক্ৰীণত দেখুৱাইছোঁ তেওঁৰ উল্লেখনীয় কেইখনমান গ্ৰন্থৰ কথা কৈছোঁ, লগতে আমি আৰু এটা কথা কৈছোঁ যে তেওঁ গীতিকাৰ হিচাপে কিমান জনপ্ৰিয় আছিল, লগতে তেওঁৰ ব্যক্তিত্বৰ কথা মণিকুন্তলা ভট্টাচাৰ্য ডাঙৰীয়ানেও ইতিমধ্যে কৈছে বা অনুৰাধা বাইদেউ ইতিমধ্যে কৈছে যে এনেকুৱা এগৰাকী সহজ সৰল ব্যক্তিত্বৰ অধিকাৰী আছিল ডক্টৰ বীৰেন্দ্ৰ নাথ দত্ত, যে তেওঁ সকলোকে একে দৃষ্টিভংগীৰে একেধৰণে তেওঁ চাইছিল, কোনোদিনে নেতিবাচক কথাৰে তেওঁ আগ নবাঢ়িছিল, প্ৰত্যেকটো কথা মই পাৰিমেই বুলি এটা সাহসেৰে আগবাঢ়ি ভাল পাইছিল, কোনোদিন কোনেও তেওঁৰ পৰা আচলতে কেতিয়াও তেওঁৰ পৰা কোনো ধৰণৰ সহায় নোপোৱাকৈ থকা নাছিল, তেওঁ সকলোকে সহায় কৰিছিল। আৰু সকলোতকৈ ডাঙৰ কথাটো হৈছে এগৰাকী গীতিকাৰ, শিল্পী, লোক সংস্কৃতিৰ সাধক, সাহিত্যিক, গতিকে এগৰাকী ব্যক্তিৰ কোনোদিনাখনে গপ ভেম নাছিল, তেওঁ অতি সাধাৰণভাৱে জীৱন যাপন কৰি ভাল পাইছিল, এটা নিজৰে তেওঁ নিজৰ এখন তেওঁ নিজৰ এক ইমেজ, এক ছবি তেওঁ দাঙি ধৰিছিল, আৰু ডক্টৰ বীৰেন্দ্ৰ নাথ দত্ত বুলি ক'লে প্ৰত্যেকৰ মনত সেইখন ছবি আহিছিল। লোককে পৰাস্ত কৰিব লাগে, ইফালে কুকুৰাজাৰ সমষ্টিটো উদ্ধাৰ কৰাটো বিজেপিৰ বাবে বা UPPL এটা সন্মানৰ প্ৰশ্ন হৈ পৰিছে, কাৰণ তাত এক প্ৰকাৰ নিৰ্দলীয় যদিও এটা দলত আছে কিন্তু একমাত্ৰ নৱশৰণীয়া হিচাপে সেই সমষ্টিটোৰ পৰা তেওঁ নিৰ্বাচিত হৈছে দুবাৰকৈ, গতিকে সেই সমষ্টিটো উদ্ধাৰ কৰাটো UPPL আৰু বিজেপিৰ বাবে এতিয়া সন্মানৰ প্ৰশ্ন হৈ পৰিছে। গতিকে আগন্তুক নিৰ্বাচনত দুটা সমষ্টিয়ে চাবলগীয়া হ'ব, এটা কাজিৰঙা সমষ্টি আৰু কুকুৰাজাৰ, গতিকে হয়তো আৰু দুই এমাহৰ ভিতৰতেই আমি সম্পূৰ্ণ প্ৰাৰ্থী তালিকা পাম, কোনে ক'ত প্ৰাৰ্থিত্ব দিব, অগপ, UPPL আৰু BJP ক'ত প্ৰাৰ্থিত্ব দিব একেদৰে আমি গম পাম, কংগ্ৰেছে ক'ত ক'ত প্ৰাৰ্থিত্ব দিব, কাৰণ কংগ্ৰেছে 14টা লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব প্ৰদান কৰিব বুলি সভাপতি ভূপেন বৰাই ঘোষণা কৰিছে, সেই ঘোষণাৰ পিছতো কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, গতিকে কংগ্ৰেছে 14টা লোকসভা সমষ্টিতে প্ৰাৰ্থিত্ব দিব নে এটা বা দুটা সমষ্টি ৰাইজৰ দল বা বাওঁপন্থী দল বা AJPক এৰি দিয়ে সেয়াও এটা লক্ষণীয় হ'ব, গতিকে সামগ্ৰিকভাৱে পাৰ্থিত্বকেন্দ্ৰিক যিটো চৰ্চা, সমষ্টি ভাগ বতৰাক লৈ যিটো চৰ্চা, সেয়া এতিয়া ৰাজনৈতিক মহলত ব্যাপক চৰ্চা হৈছে আৰু সেই চৰ্চাই পৰৱৰ্তী পৰ্যায়ত কি ৰূপ ধাৰণ কৰে বা কোনে বঞ্চিত হয়, কোনে পাব, কাক কিমানখন আসন দিয়া, সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।
হামাসৰ বিৰুদ্ধে আক্ৰমণাত্মক ৰূপ ধাৰণ কৰিছে ইজৰাইল ডিফেন্স ফৰ্সে। হামাসৰ এটা বৃহৎ ঘাটিত বিমান আক্ৰমণ সংঘটিত কৰিছে ইজৰাইল ডিফেন্স ফৰ্সে আৰু এই হামাসৰ ঘাটিটো আছিল এটা মছজিদ। এই মছজিদৰ ভিতৰত বহু অস্ত্ৰ শস্ত্ৰ লুকুৱাই ৰাখিছিল হামাস উগ্ৰপন্থীৰ দলে। বহু সংখ্যক হামাসৰ সদস্যই আশ্ৰয় গ্ৰহণ কৰিছিল। ইজৰাইল ডিফেন্স ফৰ্চে এই তথ্য লাভ কৰাৰ পিছতেই ভয়ংকৰ বিমান আক্ৰমণ চলায় আৰু বোমা বৰ্ষণত টছ নছ কৰি পেলোৱা হৈছে এই মছজিদটো। আনহাতেদি প্ৰায় 100 স্থানত ইজৰাইল ডিফেন্স ফৰ্চে বিমান আক্ৰমণ সংঘটিত কৰিছে। হামাছ উগ্ৰপন্থী লুকাই থকা কেইবাটাও গোপন স্থান চিনাক্ত কৰাৰ পিছতে আক্ৰমণ তীব্ৰতৰ হৈ উঠিছে। নিশাৰ ভাগত প্ৰায় 100 অধিক আক্ৰমণ সংঘটিত কৰিছিল আৰু এই আক্ৰমণত হামাছৰ নৌসেনা বাহিনীৰ এজন শীৰ্ষ পৰ্যায়ৰ বিষয়াৰ মৃত্যু হোৱা বুলি দাবী কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। বহুকেইটা হামাছৰ সুৰংগও উৎখাত কৰিবলৈ সক্ষম হৈছে ইজৰাইল ডিফেন্স ফৰ্চে। এই সুৰংগসমূহৰ জৰিয়তে গোপনে ছায়াযুদ্ধ চলাই আছিল হামাছ উগ্ৰপন্থীয়ে আৰু এই সুৰংগসমূহ চিনাক্ত কৰাৰ পিছতেই উৎখাত কৰিবলৈ সক্ষম হৈছে ইজৰাইল ডিফেন্স ফৰ্চ। এই সুৰংগসমূহৰ কথা জানিলে আচৰিত হ'ব যে এই সুৰংগসমূহৰ ভিতৰত ৰেল লাইনৰ পৰা আৰম্ভ কৰি হাস্পতালৰ পৰা আৰম্ভ কৰি অস্ত্ৰ শস্ত্ৰ নিৰ্মাণ কৰা কাৰখানা প্ৰস্তুত কৰা হৈছিল আৰু সেই কাৰখানাৰ পৰাই অস্ত্ৰ নিৰ্মাণ কৰাৰ লগতে এই কাৰখানাতেই অস্ত্ৰ শস্ত্ৰ জমা কৰি তাৰ পৰাই গোপনে ছায়াযুদ্ধ চলাই আছিল হামাছ উগ্ৰপন্থীৰ দলে। কিন্তু ইজৰাইল ডিফেন্স ফৰ্চ আৰু চোৰাংচোৱা বাহিনীৰ তথ্যৰ পিছতেই হামাছৰ কেইবাটাও গুৰুত্বপূৰ্ণ সুৰংগ তথা ঘাটি উৎখাত কৰিবলৈ সক্ষম হৈছে ইজৰাইল ডিফেন্স ফৰ্চ। নিশাৰ ভাগলৈ আৰু ভয়ংকৰ আক্ৰমণ সংঘটিত হোৱাৰ সম্ভাৱনা আছে কিয়নো এতিয়াও বহু সংখ্যক ঘাটি হামাছৰ আক্ৰমণ কৰিব পৰা নাই। কিয়নো শতাধিক ঘাটি চিনাক্ত হোৱাৰ পিছত ধাৰাবাহিক আক্ৰমণ চলাই আছিল ইজৰাইলে আৰু হামাছক সমূলঞ্চে নিষেধ কৰাৰ বাবে হামাছক গাজা ষ্ট্ৰীপৰ পৰা সমূলঞ্চে নাইকিয়া কৰি দিয়াৰ বাবে ইতিমধ্যে পণ লৈছে ইজৰাইল ডিফেন্স ফৰ্চে। আৰু তেওঁলোকে কৈছে যে হামাছ আচলতে মানৱৰূপী এক পশু আৰু সন্ত্ৰাসবাদী যিয়ে মানৱতাৰ বিৰুদ্ধে আচৰণ কৰিছে আৰু এনেধৰণৰ মানৱতাৰ বিৰুদ্ধে আচৰণ কৰা সংগঠন জীয়াই থকাৰ কোনো যুক্তি নাই। তেওঁলোকে পেলেষ্টাইন বা গাজা ষ্ট্ৰীপত বাস কৰা যিসকল সাধাৰণ লোক আছে তেওঁলোকৰ বিৰুদ্ধে যুদ্ধ কৰা নাই। ইজৰাইলৰ লক্ষ্য কেৱল মাত্ৰ সন্ত্ৰাসবাদী হামাছ আৰু সেই হামাছ সন্ত্ৰাসবাদীক সমূলঞ্চে নিপাত কৰিবৰ কাৰণে জল স্থল আৰু আকাশমাৰ্গেৰে তীব্ৰগতিত অভিযান চলাই আছে। আৰু আমি উল্লেখ কৰিব বিচাৰিম শেহতীয়া তথ্য অনুসৰি গাজা ষ্ট্ৰীপৰ উত্তৰ সীমান্তত এটা বৃহৎ সৈন্যৰ দল আহি উপস্থিত হৈছে অৱস্থান গ্ৰহণ কৰিছে ইজৰাইলৰ আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ ভিতৰতে হয়তো গাজা ষ্ট্ৰীপৰ প্ৰৱেশ কৰিব এই বৃহৎ সেনাবাহিনীৰ দলে। যিহেতু ইতিমধ্যে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে ভ্ৰমণ কৰি যোৱাৰ পিছতে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে ইংগিত দিছিলে যে স্থলপথেদি গাজা ষ্ট্ৰীপত ভয়ংকৰ আক্ৰমণ চলোৱা হ'ব পাৰে আৰু তাৰ বাবে ইতিপূৰ্বেই উত্তৰ গাজাৰ পৰা যিসকল সৰ্বসাধাৰণ নাগৰিক আছিল তেওঁলোকক আঁতৰি যোৱাৰ বাবে 5 ঘণ্টা সময় দিছিল আৰু সেই 5 ঘণ্টা সময় ইজৰাইল ডিফেন্স ফৰ্চে যুদ্ধবিৰতি বুলি ঘোষণা কৰিছিল। আৰু বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হোঁ মে শহৰ সে গাঁও তক সৰকো কা মোহতাজ হোঁ মে আ ৰহা হোঁ মে আসাম কে সৰকো পৰ কুমাৰ ইঞ্জিনিয়াৰিং কা নয়া তাজ হোঁ মে কমিং সুন কুমাৰ ইঞ্জিনিয়াৰিং উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড। পদ্মশ্ৰী বীৰেন্দ্ৰনাথ দত্ত ছাৰৰ দেহাৱসানৰ খবৰ আপোনাক জনাইছো। দিছপুৰ পলিক্লিনিকত তেখেতে শেষ নিশ্বাস ত্যাগ কৰিলে। 88 বছৰত শেষ নিশ্বাস ত্যাগ কৰিছে বিশিষ্ট শিক্ষাবিদগৰাকীয়ে। আৰু এই মুহূৰ্তত আমি বিশিষ্ট শিল্পী তৰালী শৰ্মা বাইদেউৰ সৈতে সংযুক্ত হৈছো ফোনযোগে। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছো এটা দুখ খবৰ পোৱাই মহানৱমীৰ এই দিনটোত আপোনাৰ পৰা প্ৰতিক্ৰিয়া ল'ম। কিছুমান খবৰে তাৰমানে সকলো শব্দহীন কৰি পেলায়। আজি ৰাতিপুৱা খবৰটো ঠিক তেনেকুৱাই বীৰেন্দ্ৰনাথ দত্ত ইনষ্টিটিউচন বুলি ক'লো তাৰ ওপৰত বুলি ভাবো। তেওঁ যি সত্তা সাংঘাতিক সত্তা তাৰ গোটেই একাডেমিক যোনটো স্তৰত তেওঁ অসমীয়া সংগীত নিজৰ ধৰণে আৰু বিশেষকে অসমীয়া লোকসংগীত বিশেষকে তেওঁ যি গৱেষণা কৰি থৈ গ'ল সেয়া আমাৰ কাৰণে সম্পদ। আৰু আজিৰ এই খবৰটো খুব মৰ্মাহত হৈছোঁ আচলতে কি ক'ম কি কিছুমান মই কৈছোঁ কিছুমান ব্যক্তিৰ আচলতে সঁচাকৈ সত্তা ইমান বেছি দিয়ে চ' বিগ
ঠিক বিকজ অফ দেয়ার ওয়ার্ক তেওঁ কৰ্মৰে ইমান বেছি ডাঙৰ মানুহ যে এইটো সময়ত এইটো কিমান ডাঙৰ অসমৰ কাৰণে ঘটি হৈছে এইটো সেইটো সকলোৱে নিশ্চয় গম পাইছে। মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁৰ আত্মাই চিৰ শান্তি পাওক আৰু তেওঁ যিখিনি অসমীয়া সমাজক দি থৈ গ'ল সেইখিনি লৈ আমাৰ প্ৰত্যেকজন মানুহ আগবাঢ়ি যাওক, বিশেষকৈ সাংস্কৃতিক জগতৰ লগত জড়িত মানুহ। আৰু বেয়া লগা কথা এইটোৱে যে তেওঁ ইমান দিন ধৰি এটা কষ্টত আছিল, সেইটো এটা ভাবিও খুব বেয়া লাগে। গতিকে কি ক'ম, তেওঁৰ পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু তেওঁৰ আত্মাই চিৰ শান্তি পাওক। আৰু ঠিকেই, আচলতে কৃপাঞ্জল আপুনি যদি চাই আজিৰ দিনটোত আচলতে কিছুমান শব্দ নাইকিয়া হৈ যায় এই শোকবাৰ্তা দিবৰ বাবে বা প্ৰতিক্ৰিয়া দিবৰ বাবে কিছুমান শব্দৰ অভাৱ ঘটে। তৰালী শৰ্মা, আপোনাক ধন্যবাদ জনাইছোঁ। বিশিষ্ট কণ্ঠশিল্পীগৰাকী পুৱাৰ ভাগতে তেওঁ আমাক তেওঁৰ অনুভৱখিনি ব্যক্ত কৰিছে। তেওঁ জনাইছে যে কেনেকুৱা ধৰণৰ ব্যক্তিত্বৰ অধিকাৰী আছিল আৰু সকলোতকৈ বেয়া লগা এটা কথা আছিল যে দীৰ্ঘদিন ধৰি তেওঁ শয্যাশায়ী হৈ আছিলে, তেওঁ সুস্থ হৈ আছিলে আৰু চিকিৎসাধীন অৱস্থাত আছিলে। অৱশ্যে তেওঁক যিহেতু বিশেষজ্ঞ চিকিৎসকসকলৰ তত্বাৱধানত আছিল, যিয়ে নহওক বয়সো আছিল 88 বছৰ, গতিকে তেওঁ আৰু সুস্থ হৈ নুঠিল, তেওঁ আৰু উভতি নগ'ল। বা এই মুহূৰ্তত যদি আমি কওঁ যে আজিৰ দিনটোত তেওঁ চিৰ বিদায় মাগিছে আৰু লগতে অনুৰাধা বাইদেউ কোৱাৰ দৰে যে এটা পবিত্ৰ আত্মাই এটা পবিত্ৰ ক্ষণত মেলানি মাগিছে। বঁটা, কেইবাটাও বঁটা 2000 আমি যদি কৈ যাওঁ, আমি জনাই গৈছোঁ, আমি দেখুৱাই গৈছোঁ যে তেওঁৰ জন্ম লগতে তেওঁ যিহেতু নগাঁৱত জন্ম হৈছিলে, তাৰোপৰি তেওঁ সাহিত্য আৰু শিক্ষাৰ ক্ষেত্ৰত পদ্মশ্ৰী বঁটা লাভ কৰিছিল। শান্তি নিকেতনৰ পৰা বিশ্বভাৰতীৰ পৰা তেওঁ স্নাতক ডিগ্ৰী লাভ কৰিছিল। গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা অৰ্থনীতি বিষয়ত তেওঁ স্নাতকোত্তৰ। শিক্ষা জীৱনৰ কথা কোৱাৰ লগতে তেওঁ যে ভাল পাইছিল, তেওঁ শিক্ষা দি ভাল পাইছিল, শিক্ষা আহৰণ কৰি ভাল পাইছিল। আৰু এই যিটো গীতৰ কথা আমি বাৰম্বাৰ কৈ আছোঁ, বহুদিন বকুলৰ মালা কথা নাই, সঁচাকৈ এটা এনেকুৱা ধৰণৰ গীত, এটা যি গীতক আচলতে সুন্দৰ বুলি যদি আমি শব্দটো কওঁ তেতিয়াহ'লে বহুত কম হ'ব। ঠিক তেনেধৰণে তেওঁ লগতে আপুনি কোৱাৰ দৰে যে তেওঁ আচলতে নিজকে এগৰাকী শিক্ষক হিচাপে কৈ বহুত বিশেষভাৱে ভাল পাইছিল, তেওঁ গীতিকাৰ হিচাপে নহয় এগৰাকী শিল্পীত গৈও তেওঁ বিশেষকৈ শিক্ষক হিচাপে তেওঁ নিজকে কৈ ভাল পাইছিলে, শিক্ষা বিলাই ভাল পাইছিলে। একেধাৰে তেওঁ সংগীত শিল্পী, গীতিকাৰ, লোক সংস্কৃতিৰ সাধক। 2009 সাহিত্য আৰু শিক্ষাৰ ক্ষেত্ৰত তেওঁ পদ্মশ্ৰী বঁটা লাভ কৰিছিল। তেওঁৰ সৈতে সময় কটোৱা যিসকল ব্যক্তি, সেই ব্যক্তিসকলে এইগৰাকী বৰেণ্য ব্যক্তিৰ সৈতে কটোৱা সেই সময়বোৰৰ কথা তেওঁলোকে কৈছে আৰু দেখিবলৈ পোৱা গৈছে যে প্ৰত্যেকৰ এটাই অনুভৱ যে ছাৰৰ মৃত্যু আচলতে সহজভাৱে কোনেও ল'ব পৰা নাই। যিয়ে নহওক কিছুমান কথা মানি ল'ব নোৱাৰি, যেনে হয় বয়স হৈছে বা হয় তেওঁ ৰোগীয়া হৈছিল বা তেওঁ শয্যাশায়ী হৈ আছিল, দীৰ্ঘদিন ধৰি অসুস্থ আছিল, তথাপিতো তেওঁ যে আমাৰ মাজত নাই সেই কথা মানি ল'বলৈ কিছু কষ্ট হয়। আৰু সেয়াই আমি ইতিমধ্যে যিকেইগৰাকীৰ সৈতে কথা পাতিছোঁ, তেওঁৰ সাহিত্যৰ কথা পাতিছোঁ, তেওঁৰ গীতৰ কথা পাতিছোঁ, তেওঁৰ জীৱনৰ কথা পাতিছোঁ, তেওঁৰ জীৱনশৈলীৰ কথা পাতিছোঁ। আৰু ইয়াৰ সৈতে সামৰিছোঁ লাইভ আৱাৰ। বিদায় লৈছোঁ মই কৃপাঞ্জল আৰু পাপৰি। নমস্কাৰ।